নমস্কাৰ মই শিবানী আৰু আপোনালোকে সাবলৈ আৰম্ভ কৰিছে আৰআৰ নিউজ এজন বিধায়কৰ হতাশাজনক কিছু মনৰ কথা কোনোবাখিনিত তেওঁ আজি আবেগিক হৈ উঠিছে তেওঁৰ টোপনি নাহে কাৰণ তেওঁক বিধানসভাত প্ৰশ্ন কৰাৰ বাবে বহু অপমান সহ্য কৰিব লগা হৈছে পৰিয়ালে কৈছে যে দিনে ৰাতিয়ে পঢ়ে কষ্ট কৰে আন্দোলন কৰে অন্যায়ৰ বাবে আৰু আপুনি পৰিয়ালক এক মিনিট সময় নিদিয়ে তথাপি আপুনি বিধানসভাৰ মজিয়াত অপমানিত হৈছে কোন এইজন বিধায়ক নিশ্চয় আপোনালোকে গম পাইছে বিধায়ক অখিল গগৈৰ কথা কৈছোঁ আমি গতিকে মাত মাতি প্ৰশ্ন সুধিবলৈ বাদ দিয়ক বুলি এতিয়া অখিল গগৈৰ পৰিয়ালবৰ্গই কৈছে এতিয়া এনেদৰে বিধানসভাৰ মজিয়াত অখিল গগৈয়ে মন্তব্য কৰিছে তেওঁৰ মনৰ কথা কিছু কৈছে বিধানসভাৰ মজিয়াত কি ক'লে বিধায়ক অখিল গগৈয়ে সেয়ে শুনাব লৈছোঁ মই নাজানো পিং পং বল মানে মোক কৈ আছে যে টেনিছ বল যদি টেনিছ বল হওঁ মই অসমৰ টেনিছৰ অৱস্থাটো এবাৰ ভালকৈ সুধি ল'লে হ'ল তেওঁৰ পিছফালে বহি থকা অসমৰ আটাইতকৈ শক্তিশালী ছেকেণ্ড মন্ত্ৰীজন সেই মন্ত্ৰীজনে তাৰ সভাপতি টেনিছ বলৰ অৱস্থা কেনেকুৱা এবাৰ চাই আহিব টেবুল টেনিছ বল এইটো অৱস্থা কেনেকুৱা আপোনালোকে চাই আহিব গতিকে ৰাজ্যখন কোনফালে গৈছে আপোনালোকে চাওক যিখন ৰাজ্যত কালি মই যিটো প্ৰস্তাৱ উত্থাপন কৰিছিলোঁ সেই প্ৰস্তাৱটো যদি বুজি পালেহেঁতেন মুখ্যমন্ত্ৰীয়ে মোক মাতি নিব লাগিছিলে অ' অসমখনৰ উন্নতিৰ একদম শুদ্ধ পথ এটা আপুনি দেখুৱাইছে আহকচোন আপোনাৰ লগত কথা পাতোঁ কৃষিমন্ত্ৰীয়ে প্ৰস্তাৱটো পোৱাৰ পাছত বিশেষ বৈঠক আয়োজন কৰিব লাগিছিলে গোটেই অফিচাৰবিলাকৰ লগত আমাক মাতি নিব লাগিছিলে যে অসমৰ উন্নতিৰ এটা নতুন মডেল দিয়া হৈছে কি মডেল যে অসমক বাৰ মাহে খেতি কৰা ৰাজ্যত কৰা অসমৰ প্ৰত্যেকজন মানুহক পেচাদাৰী ৰূপে গঢ়ি তোলা অসমৰ প্ৰত্যেকটো কৃষিৰ প্ৰকৃত বজাৰ নিৰ্ণয় কৰা অসমৰ বাণিজ্য কৃষি বাণিজ্য সঠিক কৰা অসমৰ আপোনাৰ কৃষিৰ ওপৰত ভিত্তি কৰি উৎপাদিত বস্তুবিলাকৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কৰা অসমৰ কোনো এজন মানুহ বাহিৰলৈ যাব নোৱাৰাকৈ গাঁৱতে আমাৰ নিজৰ অঞ্চলতে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কৰা এটা নতুন মডেল দিছে কেৱল আৰু কেৱল এই মডেলটোৰ জৰিয়তেহে অসমৰ প্ৰকৃত উন্নতি সম্ভৱ এই কথাটোক লৈ যি সময়ত আলোচনা হ'ব লাগিছিলে সেই সময়ত সেই প্ৰশ্নটো উত্থাপন কৰাৰ কাৰণে চৰকাৰী পক্ষৰ পৰা মোক কালি অভাৱনীয়ভাৱে অপমান কৰা হৈছে সেইখন ৰাজ্যৰ ভৱিষ্যত কিবা আছে এটা ৰঙীন সপোন অসমৰ মুখ্যমন্ত্ৰীয়ে দেখুৱাই আছে ৰঙীন সপোন হেলিকপ্টাৰত উঠি মহিলাৰ লগত চেলফি লগাই চেলফি তুলি কেতিয়াবা অকস্মাতে কি কৰে বিহুৰ বিশ্ব ৰেকৰ্ড অকস্মাতে কেতিয়াবা গছপুলিৰ বিশ্ব ৰেকৰ্ড এনেকুৱা এখন মায়াজাল দেখুৱাই থাকি এখন মেজিক এটা মেজিক দেখুৱাই থাকি অসমখন যিটো অৱস্থাত আছিলে তাতকৈ বেয়া অৱস্থালৈ লৈ গৈ তেওঁতো যোৱা মইতো বিধানসভাৰ ভিতৰত কৈছোঁ যে আপুনিয়ে 23 বছৰ অসমৰ হৰ্তাকৰ্তা বিধাকৰ্তা হৈ থকা নাইনে যোৱা 23 বছৰ যিজন মানুহ অসমত আটাইতকৈ বেছি দপদপাই আছে যি শিক্ষামন্ত্ৰী আছিলে যি স্বাস্থ্যমন্ত্ৰী আছিলে প্ৰত্যেকটো ক্ষেত্ৰতে অসমৰ অৱস্থা সৰ্বভাৰতীয় পৰ্যায়তকৈ বেয়া